আছে বহুত মানে ভাবিব পাৰে যে ঠিক আছে এক্সাম ক্ৰেক কৰিছে ভিডিঅ'হে পাইছে মোৰ নিজৰ ফিল হৈছিল কিন্তু মই এটা বস্তু মই এইখিনি বস্তু কোৱাৰ কাৰণে নিজকে যোগ্য বুলি কিয় ভাবোঁ কাৰণ মই UPSC মেইনছ লিখিছোঁ য'ত মোৰ 6 নম্বৰৰ কাৰণে ক্ৰেক হোৱা নাছিলে চ' মোৰ কথাখিনি আপোনালোকে বিশ্বাসত ল'ব পাৰে তো হেই গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল যুবক জ্যোতিষ ব্লগ আশা করবো সকলে ভাল মোর ভাল মোটো বহুত বেশি ভাল আপনার কারণে লাস্ট ভিডিওত ইমান মরম দিছে আপনার ইমান সাপোর্ট জানাইছে আপনাদের সো সেইটো কারণে বহুত বেশি ভাল মোর খবর আর আশা করো আগলৈকে এনেকে সাপোর্ট দি যাব লাস্ট ভিডিওটোর শেষত অন্তরভাবে কৈছিলে যে সি বহুত মানে সবকে হেল্প করব বিচাৰে যোনে যোনে মানে প্রিপেয়ার করব খোঁজে বা করে আছে তো সেইটো কারণে বহুতে আমার কমেন্টও করেছিল তারপর সি আর মানে আলোচনা করলো যে আমি দুটাই এটা ভিডিও বনাম আপনার কোয়েশনবর আমি লম মই ফেসবুকত একটা পোস্ট দিছিল যাতে আপনাদের কিনা যদি কোয়েশন আছে ভিডিওত কমেন্ট করে জানাব সেই কোয়েশনখিন আমি লই কিনে আপনার আর নতুন একটা ভিডিওত আপনার যে ডাউট আছে ডাউটখিন আমি ক্লিয়ার করবল চেষ্টা করি তো তাকে লই কিনে আজি ভিডিওটা আমি আরম্ভ করবলে লৈছো অন্তরঙ্গ আছে বহি লৈছে আজি মই বহি লও আপনার প্রশ্ন হাতত আমি প্রশ্ন লিখি লৈছো আগতে কৈ থওঁ যে ভিডিঅটো অলপমান দীঘল হ'ব পাৰে তো বেয়া নাপাব গোটেইখিনি চাব কাৰণে বহুত দৰকাৰী ভিডিঅটো আৰু একদম ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে চাব কাৰণ কিয় ইয়াতে আপোনালোকৰ যিমানখিনি ডাউটছ আছে গোটেইখিনিয়ে সি জনাবলৈ চেষ্টা কৰিব তো বলক স্টার্ট করো আমি আরম্ভ করব লৈছো আপনার কোয়েশন খিনি তো ইয়াতে প্রথম কোয়েশন তো আছে যে এজন ছাত্রই APSC বা UPSC ক্র্যাক করবলে কিমান চোকা হব লাগে কোয়া মোর মই কম এক্সাম্পল দুটামান মই কিমান ব্রিলিয়েন্ট স্টুডেন্ট মই ক্লাস টেনর যেটো টেস্ট পরীক্ষা আছিল টেস্ট পরীক্ষাত মই 100 ভিতর 11 নম্বর পাইছো 2 মাহ পিছত মেট্রিক এডভান্স মেথসত ঠিক আছে গতিকে মই সেইটো চোকা দেখা পালে আর ইঞ্জিনিয়ারিংত মোর পয়েন্টার আছে 6.9 ঠিক আছে গতি চোকা কিমান হব লাগে মোর এনসারত ওলাই যায় এই বস্তু তোমালও যদি এটা কব যায় বস্তুটা কেনকা হয় বিরাট কোহলি রোহিত শর্মা টাইপের বস্তুটো কেতিয়াবা কেতিয়াবা রোহিত শর্মা গিফটেড মানু গিফটেড ট্যালেন্টেড বিরাট কোহলি ট্যালেন্টেড হয় বাট বিরাট কোহলি হার্ডওয়ার্ক বেশি করে সো হার্ডওয়ার্ক বিটস ট্যালেন্ট সামটাইমস সো ট্যালেন্ট নো ডাউট থাকিব লাগে অলপমান মানে যাতে তুমি বস্তুখিনি সোনকালে বুঝি পোৱা সেইটো বস্তুর কারণে চোকা নুবুঝায় সেইটো বস্তুর কারণে মানে কেনেকুৱা কিমান জলদি বস্তুটো ক্যাপচার কৰিব পাৰা কিমান বেছি দেৰি পঢ়িব পাৰা তাতে চোকাৰ কথাটো নাহে কষ্ট কৰিব লাগিব ডেডিকেশন লাগিব যাতে চোকাৰ কোনো প্ৰশ্নই নাহে তো সেকেন্ড কোৱেশ্চনটো হৈছে যে APSC কৰা কাৰণে প্ৰিপেৰেশ্যন কৰা কাৰণে ফাৰ্ষ্ট ষ্টেপটো কেনেকে ল'ম কৰ পৰা মানে ষ্টাৰ্ট কৰিম কেনেকে ষ্টাৰ্ট কৰিম প্ৰথম ষ্টাৰ্ট কৰিব কাৰণে আমি নিজৰ যস্তু বনাম মই সেইদিনা প্ৰথম ভিডিঅ'টো আৰম্ভণি তেনেকৈ কৰিছোঁ প্ৰথমে নিজক প্ৰিপেয়াৰ কৰক এক্সামটোৰ কাৰণে যে এটা 3 বছৰে জাৰ্ণি 3 বছৰ ধৰি মই এটা এক্সাম দিম মিনিমাম ধৰি লৈছোঁ 3 বছৰ নাপালে আৰু 3 বছৰ এক্সাম দিব লাগিব চ' সেই লং জাৰ্ণিটোৰ কাৰণে আপুনি যাতে মেণ্টেলি ভাঙি নাযায় সাহসটো আনক সাহস আনিব আহিব কেনেকৈ যেতিয়া আপোনাৰ বেচিক বস্তু কনচেপ্টখিনি ক্লিয়াৰ থাকে বেচিক বস্তু ক্লিয়াৰ কেনেকৈ হ'ব যেতিয়া আপুনি গভৰ্ণমেণ্ট এপ্ৰুভ নোটখিনি পঢ়ে যিটো মই সেইদিনা বুজাইছোঁ সেইখিনি কিয় দৰকাৰী কাৰণ গভৰ্ণমেণ্ট এক্সাম গভৰ্ণমেণ্ট নোটছ তাতকৈ আৰু বেলেগ কোচিং মেটেৰিয়েল ঠিক আছে তেওঁলোকে সৰু কৰি দিয়ে কিন্তু গভৰ্ণমেণ্ট নোটতকৈ অথেণ্টিক নাই আৰু চবতকৈ অথেণ্টিক গভৰ্ণমেণ্ট নোট হৈছে NCERT বুক চ' যিয়ে একদম বিগিনাৰ একদম প্ৰথম আৰম্ভ কৰিব আজিৰ পৰা সেইকেইজন মানুহক মই চাজেষ্ট কৰোঁ যিয়ে PDF পঢ়ি ভাল পায় বা পাৰে পঢ়িব তেওঁলোকে NCERT কিতাপখিনি ফ্ৰীতে ৱেবছাইটৰ পৰা ডাউনলোড কৰি লওক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিটো কিবা NCERT.in নে কিবা এটা ৱেবছাইট আছে তাতে গোটেইখিনি কিতাপ পাই যাব তাৰে 6ৰ পৰা 12লৈকে আৰু যাৰ অলপ হ'লে ফাউণ্ডেশ্যন আছে যে পঢ়িছে আৰ্টছ বেকগ্ৰাউণ্ডৰ হওক বা তেনেকুৱা সেইকেইজন মানুহে ডাইৰেক্ট 10, 11, 12ৰ কাৰণে পলিটিকেল ছায়েন্স হিষ্ট্ৰী জিঅ'গ্ৰাফি আৰু ইকনমি মানে ছ'চিয়েল ষ্টাডিৰ কিতাপকেইখন 6ৰ পৰা 12লৈকে ভালকৈ পঢ়ি লওক প্ৰথম ষ্টেপ আৰম্ভণি সেইখিনি যেতিয়া পঢ়া হ'ব অট'মেটিক এটা মনত কনফিডেন্স আহি যাব আৰু সেই প্ৰথম কনফিডেন্স সেইটো চবতকৈ দৰকাৰী এক্সামটোৰ কাৰণে কনফিডেন্স অহাৰ পিছত আপুনি প্ৰত্যেকখন ছাবজেক্টৰ কাৰণে এখন কিতাপ অকল পলিটিৰ কাৰণে লক্ষ্মীকান্ত হিষ্ট্ৰীৰ কাৰণে স্পেক্ট্ৰাম মডাৰ্ণ ইণ্ডিয়ান এই হিষ্ট্ৰী যিখন মই সেইদিনাও কৈছোঁ জিঅ'গ্ৰাফিৰ কাৰণে গোছে লিয়ং আৰু ইকনমিক্সৰ কাৰণে আইডাৰ বিবেক বৰ্মা তার নামতে পাহৰিলোঁ বিবেক সিং আর সঞ্জীব বর্মা এই দুখনের এখন কিতাব ফলো করক তারপর আপনি টেস্ট সলভ করক
ষ্টেপ বাই ষ্টেপ যদি সুধিছে এন চি আৰ টি অলপ এডভান্স বুক তাৰপিছত আপোনালোকে চলভ কৰক টেষ্ট ছিৰিজ টেষ্ট ছিৰিজ যদি বিচাৰে বহুত কোচিং ইনষ্টিটিউটে পইচা আপোনালোকে ল'ব পাৰে কিন্তু প্ৰিলিমছৰ কাৰণে মই আপোনালোকক এটা এডভাইচ দিওঁ ভালকৈ বিচাৰিব টেলিগ্ৰাম বা গুগলতে বহুত ফ্ৰী ইউ পি এছ চি মানে মেটেৰিয়েল পাইছে টেষ্ট ছিৰিজ আপোনালোকে পি ডি এফ ডাউনলোড কৰক সেই টেষ্টবিলাক নিজে চলভ কৰক তেতিয়া আপোনাৰ কনফিডেন্সৰ পূৰা টেষ্ট হৈ যাব চ' যদি কোনোবা সুধিছে আৰম্ভণি কেনেকৈ কৰিম আৰম্ভণি বেছিকৈ দি কৰক দেন লাহে লাহে নিজকে চেলেঞ্জ দি দি আগুৱাই যাওক আৰু লাষ্টত টেষ্ট ছিৰিজত নিজকে পৰীক্ষা কৰক কিন্তু এটা বস্তু কৈ দিওঁ টেষ্ট ছিৰিজত কিছুমানে যদিও মানে দুটা বস্তু হ'ব পাৰে আইডাৰ খুব ভাল হ'ব নহ'লে খুব বেয়া হ'লেও ভাগি যাব নালাগে খুব ভাল হ'লেও যশত অভাৰ কনফিডেণ্ট হৈ যাব নালাগে কাৰণ সেই টেষ্টৰ পৰা কমন যে পৰিব তাৰ চান্স খুব কম গতিকে টেষ্টত মই আগৰবাৰ শুভম কুমাৰ ছাৰৰ এটা ইণ্টাৰভিউ চাইছিলোঁ তেওঁ ইউ পি এছ চি 2021ৰ টপাৰ আছিল তেওঁ মেক্সিমাম টেষ্টত তেওঁ 89-80 তেনেকৈ পাইছিলে কিন্তু তেওঁ লাষ্টত ইউ পি এছ চিৰ অল ইণ্ডিয়াৰ এক টপাৰ হৈছিলে চ' বস্তুটো তেনেকুৱা কনফিডেণ্ট এইটো জাষ্ট নিজৰ এটা প্ৰেক্টিচ ঠিক আছে চ' আৰম্ভণি তেনেকৈ কৰিব পাৰে আৰু যিখিনি বুকচ আছে বা যোন ৰাইটাৰৰ বুকচ আছে গোটেইখিনি ডেছক্ৰিপশ্যনত দি দিম ডেছক্ৰিপশ্যনত গোটেইখিনি দি দিম আপোনাৰ তাৰ পৰা চাই কিনে বেষ্ট যিখন যিকেইখন কিতাপ গোটেইখন আপোনাৰ তাৰ পৰা পাই যাব আৰু পাণ্ডে আহি পাইছে পাণ্ডে এতিয়া আমাৰ কেমেৰা ধৰিব তোমাক তোমাৰে আমাৰ আচলতে অপেক্ষা আছিল কিয় লুকা নাই অলপ ব্যস্ত হৈ আছে ধৰা তুমি ধৰি ল'বা এনেকে তিনি নম্বৰ কুৱেশ্যনটো হৈছে এ পি এছ চিৰ কথা ভাবিলে এনেকুৱা লাগে যদি নোৱাৰো যদি নহয় তেন্তে কি হ'ব তো মানে কিছুমান মানুহ আছে ঠিক আছে কিছুমান মানুহে নেচাৰেলি কাম কৰিব পাৰে যে কাম কৰাটো ৰুটিন টাইপ আৰু কিছুমান মানুহ আছে যে ডেডলাইনত কাম কৰে আমি যেনেকুৱা কালি এছাইনমেণ্ট ছাবমিছন লাষ্ট ডেট আমি আজি ৰাতি কৰিম কালি পৰীক্ষা আমি আজি পঢ়িম এই বস্তুটো তেনেকুৱা যদি মোৰ নহয় কি হ'ব কি হ'ব সেই বস্তুটো এটা পুচিং ফেক্টৰ মোৰ এইটো আছিল মোক যিদিনাখন কোৰ্টৰ ৰিজাল্ট দিব সিদিনাখন মই পাণ্ডেৰ লগত ওলাই গৈছোঁ স্কুটি লৈ পাণ্ডেৰ লগত মই দুখ কৰি আছোঁ পাণ্ডে যদি নহয় মোৰ কি হ'ব সিদিনা আমি সেই ডিছকাছ কৰি আছোঁ দলঙত বহি বহি কিন্তু সেই বস্তুটোৱে মোক এই দুই বছৰৰ সাহস দি আছিল বুজি পাইছে আকৌ মানে এটা সাহস লাগে যে যদি নহয় কি হ'ব ভাবতকৈ আপোনালোকে ভাবক মোৰ কিয় নহ'ব আৰু মোৰ হ'বই মেইন পইণ্ট মোৰ হ'বই লাগিব মোক বাদ দি বেলেগ যদি 330টা পোষ্ট আছে 31টা 330টাই পাওক মোক এটা পোষ্ট লাগে এইটো আনন্দ মিশ্ৰ ছাৰে কোৱা এটা বৰ ভাল লগা কথা মোৰ যে এটা পোষ্টৰ কাৰণে যেতিয়ালৈকে এটা পোষ্ট আছে তেতিয়ালৈকে মই পৰীক্ষা দিম যদি নহয় কথা নাহেই মই কিয় নাপাম নোহোৱা কথাটো নেগেটিভটো ভাবিব নালাগে বাৰু ঠিক আছে প্লেন বি এটা ৰাখিব লাগে কিন্তু এই প্লেন বিটোক লৈ বেছি ইজি হৈ যাব নালাগে যেনেকে মই যদি এবাৰ নাপালোঁ মই বিজনেছ কৰিম সেইটো থাকক আছে অপশ্যন মই মৰি নাযাওঁ এই পৰীক্ষাটো জীৱনৰ চব নহয় আৰু বহুত ৰাস্তা আছে মেইন এটা বস্তু কি এইটো পৰীক্ষাত আমি যিটো এটা জ্ঞান অৰ্জন কৰিম হাই লেভেলৰ অসম চৰকাৰৰ চবতকৈ টান এক্সামটো আমি সেইখিনি জ্ঞানেদি আমি বাকী যিকোনো এক্সাম পাৰ কৰিব পাৰিম যদি আমি সেইটো নোৱাৰোঁ আমি কোচিং ইনষ্টিটিউটত পঢ়াব পাৰিম যদি আমি সেইটো নোৱাৰোঁ তেতিয়াহ'লে আমি বেলেগ ষ্টুডেণ্টক পঢ়াব পাৰিম চ' অপশ্যন আমাৰ কেতিয়াও শেষ নহয় যদি আমি ভালকৈ পঢ়ি আছোঁ আৰু সকলোৰে যিহেতু এডুকেশ্যন গ্ৰেজুৱেশ্যনটো থাকেই চ' গ্ৰেজুৱেট মানুহেই এক্সাম দিব পাৰে চ' তেওঁলোকৰ হাতত এটা বেকআপ অপশ্যন নিজে নিজে আহি যাব সেই ভয়টোক তেওঁলোকে নিজক ঠেলা পুচিং ফেক্টৰ হিচাপে ল'ব লাগে যে মই সেইকাৰণেই ক্ৰেক কৰিম কাৰণ যদি নোৱাৰোঁ তেতিয়া মোৰ হাতত একো নাই চ' মই তেনেকেই নিজকে পোষ্ট কৰিছিলোঁ ঠিক আছে আৰু এইখিনি এটা কথা মই এড কৰোঁ তাৰ ওপৰতে এই চাপ'জ এ পি এছ চি মই পঢ়ি আছোঁ বা ইউ পি এছ চি কাৰণে মই পঢ়ি আছোঁ খুব ভাল কথা বঢ়িয়া কিন্তু যদি নহয় সেইবুলি যে মই জীৱনটো হাৰি গলো বা চব শেষ মোৰ সেইটো আচলতে কেতিয়াও গ্ৰহণযোগ্য নহয় আচলতে কথাটো জীৱনত বহুত কৰিব লাগে বহুত কাম আছে অকল যে এ পি এছ চি হৈ বা সেই কিবা হয় মই কৰোঁ সেইটো নহয় আপোনালোকে ট্ৰাই কৰক বহুত ভাল কথা কিন্তু যদি ইনকেছ যদি নহয় তাৰ মাজত সেই বস্তু এটা বস্তু ধৰি ল'ব কাৰণ এইটো মই এটা পাইছিলোঁ যে আমি এটা মাছক যদি তাৰ গছ উঠাৰ ক্ষমতাৰ ওপৰত যদি আমি তাক পৰীক্ষা লওঁ তেতিয়াহ'লে সেইটো পৰীক্ষাটি সদায় ফেইল কৰিব আমি যদি এটা বান্দৰে কিমান স্পীডত সাঁতুৰিব পাৰে তাক তেনেকে টেষ্ট লওঁ চ' সেইটো সি সদায় ফেইল হ'ব গতিকে কিবা কৰি যদি আপুনি বহুত কষ্ট কৰি এ পি এছ চি ক্ৰেক হোৱা নাই তেতিয়াহ'লে মনটোক বুজনি দিব পাৰে যে মে বি মই এইটো লাইনৰ কাৰণে নহয় কিন্তু এইটো মিনিং এইটো নহয় যে আপুনি নিজৰ জীৱনটো সম্পূৰ্ণভাৱে হাৰি গৈছে আপুনি লগৰবোৰতকৈ পিছুৱাই গৈছে কেতিয়াও নহয় আপুনি নিজৰ মনত বহুত ওপৰত উঠি গৈছে তেতিয়ালৈকে আৰু এইখিনি পঢ়াৰ পিছত যিখিনি এটা নলেজ এটা মানুহ গেইন কৰিব সেইটো বহুত এই ইণ্টাৰভিউ মোৰ এটা পাৰ্চনেল এক্সপিৰিয়েঞ্চ ইণ্টাৰভিউ ৰুমটোত দৰ্জাখনেদি মই সোমালোঁ আৰু ইণ্টাৰভিউ ৰুমত দৰ্জা দি মই যেন বেলেগ মানুহ হৈ ওলাইছোঁ সেইটোৱে এই চিলেবাছটোৰ জ্ঞান এইখিনি সঁচা কথা নলেজটো মেইন আচলতে নলেজ সদায় থাকি যায় মানুহজন গুচি গ'লেও চাৰি নম্বৰ কুৱেশ্যনটো হৈছে যে হেৰি আপুনি আপোনাৰ জাৰ্ণি আৰু যোনটো ৰুটিন আছিলে ৰুটিনটো শ্বেয়াৰ কৰক
হব মোর জার্নি তো এইকেটা গোটেই মানুহে একদম দেখাই পাইছে আমি হাকি আমি কে তিনজন মানুহে হাকি রুম তোর আমি গোটেই না আর মই জার্নি মানে কোড়ে পড়া মই দুই নম্বর এলপি স্কুল অভয়াপুরে তাতে মই সরকারি মিডিয়ামত ক্লাস পড়া লেখা পড়া এই দুটো তাতে একলাগে পড়া তারপর মই হলো জাতীয় বিদ্যালয় অভয়াপুরি ক্লাস 7 লৈকে তারপর মই গুৱাহাটী নুনমাটিত স্থিত অসম জাতীয় বিদ্যালয় 8 অফ 10 লৈকে গৈ তারপর মেট্রিক দিলো তারপর মই ক্লাস 11 12 করিলো বি বৰৰ পৰা সায়েন্স স্ট্রিম তারপর মই তারপরা জে ডাবল ই ক্র্যাক হৈ মই এনআইটি শিলচর সিভিল ইঞ্জিনিয়ারিং জয়েন করিলো ইঞ্জিনিয়ারিং বাদ দি সব কাম করিলো আর তারপর মই এপিএসসি এক্সামৰ কারণে সোমালো ঠিক আছে সো মোৰ জার্নি বুলি কলে হেটুয়ে আর তারপর আজি আপোনালোকে এটা দেখা পাইছে আর রুটিন টু আর এটা রুটিন রুটিন দুইটা পর মানুষ আছে এটা পুয়া উঠা আর এটা আমার নিচিনা বাদুলি পুৱা উঠা মানুহ মই কেতিয়াও নহয় গতিকে মই সদায় 10টা 11টা মানত সাৰ পাওঁ 10টা 11টা মানৰ পৰা মই দুপৰীয়া ভাত খোৱালৈকে মই পঢ়ো ঠিক আছে আৰু কি কি পঢ়ো মই কৈ আছো 10টাৰ পৰা 2টামানলৈকে এটা ফ্ৰেজ তাৰপিছত সেই 2টা বজাৰ বা 3টা বজাৰ পৰা সন্ধিয়া 7টা বজালৈকে আবেলি তাৰ ভাত খাই মই বিছনাত পৰি ছিৰিজ এটা চাম সন্ধিয়া এই দুটাৰ কোনোবা এটা ফোন আহিব মই ওলাই যাম তাৰপিছত তাৰপিছত মই ঘূৰি আহি পঢ়া ষ্টাৰ্ট দিম 7টামানৰ পৰা ৰাতি ভাত খোৱালৈকে আর ভাত খাই 2 ঘন্টামান সো 3 3 2 ম্যাক্স মই ম্যাক্সিমাম লিমিট কৈছো এটো মিনিমাম তাতকে বহুত কম কেতিয়াবা 1 ঘন্টালৈকে যায় সো 3 3 6 এই আৰু 2 8 ঘন্টা ম্যাক্সিমাম রুটিন প্রথম ফেজটো মই পঢ়িছিল কি মোৰ অপচনেল হিষ্ট্রি পুয়া হিষ্ট্রি অলপ মানে মনত ৰাখিব লগা সাবজেক্ট সো মই পুয়া শুই উঠিয়ে কফি এক কাপ খাই মই 10টাৰ পৰা 12টালৈকে হিষ্ট্রি পঢ়ো বাকি টাইমত মই ফ্রি আৰু সন্ধিয়া 7টামানৰ পৰা মই সদায় জিএসৰ এটা সাবজেক্ট পঢ়ো আজি জিএস1 কালি জিএস2 এটা সাবজেক্ট কালি জিএস3 এটা পড়োহি তেনেকে আৰু মানে জিএস4 তেনেকে সদায় এটা এটা সাবজেক্ট পড়ো দেন তাৰপিছত মই ৰাতি কৰো কাৰেণ্ট এফেয়াৰ্ছৰ কাম আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কওঁতে মই হয়তো বা ডিটেইলছত কম কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ কৰিব লাগে সো দিনটোত 3টা ফেজ মই এনেকে পঢ়ো আৰু তাৰপিছত বাকী ৰুটিন মোৰ সব আছিল ফোন কৰা আড্ডা মৰা ঘূৰা সেইবিলাক কামৰ কাৰণে সদায় টাইম ৰাখিছিলোঁ যাতে মানে মানুহটো ভাঙি নাযাওঁ কেতিয়াও আৰু পঢ়াৰ টাইমখিনি সদায় পঢ়িছিলোঁ খালি পঢ়াৰ টাইমখিনি যিমান পাৰি স্প্লিট কৰি ল'ব লাগে 2 ঘণ্টা 2 ঘণ্টা 2 ঘণ্টা এনেকৈ 4 বাৰমান পঢ়িলে 8 ঘণ্টা কি 10 ঘণ্টা পঢ়িলেও গম নাপায় চ' মোৰ ৰুটিন আছিল এইটো 5 নম্বৰ কুৱেশ্যনটো হৈছে যে NCERT কেনেকৈ পঢ়িছিল অলপত কৈ দিয়ক ফাউণ্ডেশ্যন হ'লে NCERT চ' এইটো মই বেছি মানে এই নম্বৰ কাৰণ বহুত কুৱেশ্যন আছে NCERT পঢ়িব লাগে কেনেকুৱা NCERT এজন ক্লাছ 12ৰ ষ্টুডেণ্টৰ কাৰণে বনোৱা মেক্সিমাম কৈছোঁ সো এজন 12ৰ ল'ৰা যদি বুজি পায় সেইখিনি বস্তু এজন গ্ৰেজুৱেট হোৱাৰ পিছত মানুহখিনি এনেও বুজি পাব সো আপোনালোকে ইগনোৰ নকৰিব কাৰণ ইমান দেখি লাগিব পাৰে ইমান চিম্পলকৈ লিখা আছে বস্তু ক'ত আহিব এইবিলাক এপিএছচি ইউপিএছচি কিন্তু আহে সো এই বস্তুখিনি স্পেচিয়েলি ইকনমিক্সত কওঁ মই কনচেপ্টখিনি পুৰা ক্লিয়াৰ কৰক আৰু তাতে বহুত চিম্পল লেংগুৱেজত থাকে আৰু যদি নোৱাৰে তেতিয়াহ'লে আৰামছে ইউটিউবত সেই চেপ্টাৰটোৰ নাম মাৰি দিয়ক NCERT দেন পিছফালে ইউপিএছচি ধৰক এতিয়া জিঅ'গ্ৰাফিৰ লেণ্ডফৰ্ম বুলি এটা চেপ্টাৰ আছে আপোনালোকে মাৰি দিয়ক এই NCERT ক্লাছ 11 ৱৰ্ল্ড লেণ্ডফৰ্ম UPSC তেনেকৈ ইউটিউবত মাৰি দিয়ক ভিডিঅ' আহি যাব ভিডিঅ'টো চাওক NCERT তেনেকুৱা বহুত ফ্ৰী লেকচাৰ আছে এটা চেনেল মোৰ এটা কওঁতে মনত পৰিল জিঅ'গ্ৰাফিৰ ক্ষেত্ৰত মেগনেট ব্ৰেইন পিছত এইটো চাই ল'ব মেগনেট ব্ৰেইনৰ NCERT জিঅ'গ্ৰাফি লেকচাৰকেইটা খুব ভাল ঠিক আছে চ' NCERTখিনি আপোনাৰ নোট বনাব নালাগে পাৰিলে কিতাপ এটা হাইলাইট কৰি যাব কাৰণ আপোনাৰ জাষ্ট সেইখিনি নিজৰ কনচেপ্ট বিল্ডআপৰ কাৰণে চ' সেইখিনি আপুনি কিতাপৰ ছাইডতে নোট বনাওক বা কিতাপতে হাইলাইট কৰি যাব লাগে NCERTত গুৰুত্ব দিয়ক কিন্তু ৰিভিজন যাতে বেছি কৰিব লগা নহয় সেইকাৰণে কিতাপৰ ছাইডতে চামাৰি টাইপকৈ নোট বনাই মই তেনেকৈ বনাইছিলোঁ মই যিহেতু PDF পঢ়িছিলোঁ তাৰ ছাইডত মই এটা চেপ্টাৰৰ চামাৰি কৰি দিছিলোঁ 6 নম্বৰ কুৱেশ্যনটো হৈছে যে দাদা এটা এটা ভিডিঅ' বনাব যে কিমান নম্বৰ পালে SCS আৰু কিমান নম্বৰ পালে APSC ৰেংক পায় এইটোৱে হ'ল কথাটো যে APS আৰু SCS কিমান নম্বৰত গম পাই তোমালোকে যদি খবৰ পাওঁ মোক জনাবা কাৰণ এতিয়ালৈকে আমাক যিহেতু মাৰ্কছটো দিয়া নাই মানে আমি গম নাপাওঁ যে SCS এতিয়া যি নহ'লে আমি ধৰিব পাৰোঁ UPSCত টোটেল 2017-50 নম্বৰ পেপাৰ থাকে তাৰে মাজত যদি এজন টপাৰে একদম ৰেংক ওৱান তেওঁ 1100 মাৰ্কমান পায় ঠিক আছে 2000 মানে সেইখিনি মানৰ ভিতৰত তাৰে তেওঁ 1100 নম্বৰমান পায় আৰু এতিয়া যিহেতু APSC চ' তাতকৈ অলপ বেছি হ'ব ডেফিনেটলি UPSCত অলপ বেছি মাৰ্ক পাব সেইখিনি কমন চেন্স চ' মেক্সিমামে ধৰিব পাৰোঁ 1200 নম্বৰমান পাইছে এই 1200 নম্বৰৰ পৰা কিমান যিহেতু পোষ্ট আছিল 131 কমন লগাই কিমান 100 নম্বৰমান কমিব পাৰে যে 1100 নম্বৰমানত ACS জেনেৰেল হেল্প হৈছে মই জেনেৰেলৰ পইণ্ট অফ ভিউৰ পৰা কৈছোঁ 1100 মানত জেনেৰেলৰ কাৰণে ACS হেক তাৰপিছত মেক্সিমাম ছেকেণ্ড ডিফাৰেঞ্চ দিয়ে APS
সো তেনেকে তেনেকে সাকে কমিছে কিন্তু মই এটো এটো মানে মোৰ শুদ্ধটো ডাইৰেক্টলি লব নালাগে এটো নাম্বাৰটো কাৰণ মই এজিউম কৰিছো কাৰণ মই ভাবিছিলো মই 1000 প্লাছ পাম মই যিখিনি এনসার লিখাৰ পিছত ভাবিছিলো সো এইখিনি লিখি যদি মই এটা ভিডিও পাইছো ডেফিনেটলি এসিএস জনে মোতকে বেছি নম্বৰ পাব আৰু আপুনি যেহেতু কৈছে আপুনি এসামিস মিডিয়াম ব্যাকগ্ৰাউণ্ডৰ পৰা এপিএসসি সিসি টু ইংলিছ দিছিলে তো প্ৰবলেম হোৱা নাছিল নেকি আৰু প্ৰবলেম হোৱা নাছিল নেকি অলপ ইংলিছ মিডিয়ামত দিয়া তো প্ৰবলেম হোৱা নাছিল নেকি অলপ যে ইংলিছ মিডিয়ামত দিয়া কাৰণে মানে এইটো বস্তু অলপ এটা ক্লেৰিফিকেশ্যন মই যদিও অসমীয়া মিডিয়াম কিন্তু ক্লাছ টেন লৈকে হে তাৰপিছত মই ছায়েন্স মই ইংলিছ মিডিয়ামত দিছিলোঁ আৰু তাৰপিছত মই দিছিলোঁ ইঞ্জিনিয়াৰিংটো পুৰা ইংলিছ মিডিয়ামতে দিয়া মই কিন্তু এই ক্ষেত্ৰত মই ক'ব লাগিব ইংলিছটো মোৰ আগৰ পৰাই ভাল আছিল আৰু এই ক্ষেত্ৰত মই অসম জাতীয় বিদ্যালয়ক ধন্যবাদ দিম কাৰণ তেওঁলোকে যদিও অসমীয়া মাধ্যমত ইংৰাজী নাজানে অসম জাতীয় বিদ্যালয়ে আমাৰ স্পকেন ইংলিছৰ ক্লাছ থাকে সদায় আমি তাতে ইংলিছ কেনেকৈ ক'ব লাগে ইংলিছৰ কনভাৰ্চেশ্যন আমাক বহুত ভালকৈ শিকাইছিল চ' ইংলিছত কনফিডেঞ্চ এটা আছিলে কিন্তু 11-12 মোৰ অলপ প্ৰব্লেম হৈছিল আৰু তাৰ কাৰণে মই কৰিছিলোঁ কি NCERTৰ অসমীয়া কিতাপকেইখনো কিনিছিলোঁ যদিও এক্সাম দিছিলোঁ ইংলিছত JEE ইংলিছত ক্ৰেক কৰিলোঁ কিন্তু তাৰ কাৰণে ফিজিক্স আৰু বায়'লজিৰ কিতাপো NCERT অসমীয়াত আনিছিলোঁ অসমীয়াত পঢ়িছিলোঁ কিন্তু এইবাৰ মোৰ একো ইংলিছত একো প্ৰব্লেম হোৱা নাই কাৰণ গ'ল এখানে চ' এইটো লৈ মোৰ বাৰু প্ৰব্লেম হোৱা নাই ইংলিছ অলপো প্ৰব্লেম পোৱা নাই কিন্তু এই কুৱেশ্যনটো বহুতে সুধি আছে যে অসমীয়া মিডিয়ামৰ মানুহে কেনেকৈ দিব পাৰে তো প্ৰথমে মই এটা কথা কৈ দিওঁ এইবাৰৰ পৰা আমাৰ CM ছাৰে কৈছে যে অসমীয়াতো পেপাৰ ছপাব গতিকে আপোনালোকে অসমীয়াত পেপাৰ পাই যাব আৰু এইবাৰ মই নিজেই গম পাওঁ এনেকুৱা এজন মানুহৰ কথা যিয়ে এইবাৰ APS মই তেওঁক আজি তেওঁৰ লগত মানে কথা পাতিম বুলি ভাবিছিলোঁ তেওঁ APS ক্ৰেক কৰিছে পূৰা অসমীয়া মিডিয়ামত লিখি সো মানুহে APS পাব পাৰে অসমীয়া মিডিয়ামত লিখিব আপোনালোকৰ কোনো বাধা নাই এইটো বহুত কেইজনে অসমীয়া মিডিয়ামত লিখিব পাৰিম নে নাই আৰামছে লিখিব পাৰে সেইটো আপোনালোকে পঢ়িব পাৰে যেনেকে UPSC হিন্দী আৰু ইংলিছত আহে অসমীয়াত আহিব এইবাৰ যিমান দূৰ জানো আৰু মেইনছতো আপোনালোকৰ ইংলিছৰ লগত অসমীয়াত দিব চ' আপোনালোকে অসমীয়াটো লিখিব পাৰিব তাতে আপোনালোকক আয়োগৰ পিনৰ পৰা কোনো বাধা নাই মেইন সমস্যাটো আমাৰ ইয়াতে ক'ত আহে অসমীয়াত মেটেৰিয়েলৰ অভাৱ কাৰণ যিবোৰ NCERTখিনি আমি বাৰু অসমীয়াত পাই যাম বিচাৰিলে কিন্তু যিবোৰ এতিয়া বিপিন চন্দ্ৰ কিতাপ সঞ্জীৱ বৰ্মা বিবেক সিং এইবোৰ কিতাপ আমি অসমীয়াত নাপাওঁ চ' এই ক্ষেত্ৰত আমাৰ সমস্যাটো আহে কি আমি ইংৰাজীত পঢ়ি অসমীয়াত নোট বনাব লাগিব সেইটো এটা প্ৰথম সমস্যা মেটেৰিয়েলৰ অভাৱ আৰু ছেকেণ্ড কথা বহুত মানুহ ধৰক এতিয়া যাৰ ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ড ছায়েন্স বেকগ্ৰাউণ্ড মেক্সিমাম ইংলিছ মিডিয়াম গুচি যায় চ' তেওঁলোকৰ অসমীয়াত স্পীডটো কমি যায় আৰু এক ঘণ্টাৰ আগতে আমাৰ 3 ঘণ্টাত 1 নম্বৰ লিখোঁতে আমাৰ অসুবিধা হয় এতিয়া 3 ঘণ্টাত 250 নম্বৰ 250 গুণ বেছি চ' সেই স্পীডটো বহুত দৰকাৰী পেপাৰ কমপ্লিট কৰিবৰ কাৰণে চ' অসমীয়াত মেটেৰিয়েল যদি পায় ভাল কথা যদি কিবাকে তেওঁ যদি নিজে ইংৰাজীত পঢ়ি নিজাকে মেটেৰিয়েল বনাব পাৰে আৰু যদি তেওঁ স্পীড আছে অসমীয়া ভাষাত লিখাত তেতিয়াহ'লে তেওঁ আৰামছে আহিব পাৰে আৰু তেওঁক মোক কৈ দিছোঁ যে ACS ৰেংক 1 হোৱাৰ বহুত চান্স আছে যদি এইটো সম্পূৰ্ণ তেওঁৰ ওপৰত ডিপেণ্ড কৰিব নিজৰ ভাষাত লিখি ক্ৰেক মই ইচ্ছা মোৰো আছে কিন্তু মই এতিয়া নোৱাৰোঁ কাৰণ মোৰ অসমীয়াৰ লগত মোৰ স্পীড নাই মই ক'ব পাৰিম মই এনচাৰ লিখিব পাৰিম কিন্তু স্পীড নাই গতিকে সেইটোৱে আফচোচ মই পাৰিলে নিজেও লিখিলোঁ হেঁতেন কিন্তু পাৰি মানে অসমীয়াত লিখিব পাৰি পঢ়িব পাৰি বাছ সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব নেক্সট কুৱেশ্যনটো হৈছে যে মজা লাগিল ভিডিঅ'টো চাই কংগ্ৰেচুলেশ্যনছ দাদা নোটৰ ওপৰত ভিডিঅ' বনাবচোন নোট মেকিং এইটো এটা ইম্পৰ্টেণ্ট টপিক কাৰণ চিলেবাছখন ইমান ডাঙৰ আমি গোটেই বস্তুখিনি এবাৰ যেতিয়া লক্ষ্মী মই লক্ষ্মীকান্তে কৈছোঁ লক্ষ্মীকান্ত যেতিয়া আমি এক পিনৰ পৰা পঢ়ি যাম লাষ্ট চেপ্টাৰটো পোৱালৈকে প্ৰথম চেপ্টাৰৰ নাম পাহৰি যাওঁ প্ৰথম চ' নোট আমি কিয় বনাব লাগে যাতে আমি ভালকৈ ৰিভিজন কৰিব পাৰোঁ ঠিক আছে আৰু ৰিভিজন কৰিবৰ কাৰণে এতিয়া আমি যে স্কুলত নোট বনাইছিলোঁ তেনেকৈ নোট বনাই নহয় যে আকবৰ এজন মহান ৰজা আকবৰৰ ইমান কাম আকবৰ ইমান চনত এই কাম কৰি ইমান আমাৰ দৰকাৰ নাই আমি জাষ্ট একদম দৰকাৰী বস্তুখিনি লিখিব লাগে যেনে এতিয়া ধৰক আকবৰৰ ধৰ্ম পলিচি মই এনে ক'লোঁ চুলহি কুল যিটো এটা পলিচি তাৰ বিষয়ে যদি আমি নোট বনাব লাগে এতিয়া আমি লিখিব নালাগে আকবৰ এজন বহুত পৰোপকাৰী ৰজা আছিল আকবৰ এজন ধৰ্ম নিৰপেক্ষ ৰজা সেইবিলাক আমি জানো সেইকাৰণেতো ধৰ্মৰ পলিচি বনাইছিল আমি ডাইৰেক্ট মেইন কী ৱৰ্ড পলিচিৰ নাম চুলহি কুল কাৰ দিনত ওলাইছিল আকবৰ আৰু এটা নাম কি দিন ই ইলাহী ফলোৱাৰ কোন কোন আছিল আবুল ফজল বীৰবল চাৰিটা লাইনত এটা টপিক হৈ গ'লনে নোটটো আমি বনাব লাগে তেনেকৈ আৰু হেণ্ড ৰাইটিং চাব নালাগে মাৰ্জিন চব গুলি মাৰক মেইন অকল আপুনি বুজি পাব লাগে যাতে মই লিখিছোঁ আৰু পাৰিলে এটা চেপ্টাৰৰ কাৰণে এখন পেজ বোথ ছাইডতকৈ বেছি ল'ব নালাগে মই নিজৰ 1 বছৰ ৱেষ্ট কৰিলোঁ পূৰা 2000 পেজৰ নোট বনাইছিলোঁ
এই 450 পেজৰ নোট মই দিল্লীৰ পৰা আনি মই সেইবিলাক ভৰাই দিছোঁ একদম হিষ্ট্ৰী, আজিলৈকে মই নোটখিনি পঢ়াই নাই, টাইম ৱেষ্ট, ঠিক আছে। সো নোট আৰু পিছত মই কি কৰিলোঁ, পলিটি স্পেচিয়েলি কওঁ স্পেকট্ৰাম বা পলিটি, এইখিনি মানে কুৱেশ্যন আৰু এটা সুধিছিল যে ডাঙৰ কিতাপবিলাক আমি কেনেকৈ নোট বনাম ডাঙৰ কিতাপৰ পৰা, পলিটি মানে লক্ষ্মীকান্ত কৈছোঁ আৰু স্পেকট্ৰাম কিতাপ দুখনৰ পৰা আমি নোট বনোৱাৰ দৰকাৰ নাই, কাৰণ কিতাপখন অলৰেডি নোট ফৰ্মেটত আছে, পইণ্ট পইণ্ট তেনেকৈ তেনেকৈ আছে বস্তুখিনি। সো আপোনালোকে কৰিব কি, হাইলাইট কৰক। মই কি কৰিছিলোঁ, কিতাপখনত দুটা কালাৰ হাইলাইট, এটা প্ৰিলিমছৰ যিবিলাক আৰ্টিকল নাম্বাৰ, চন, এমেণ্ডমেণ্ট নাম্বাৰ, সেইবিলাক এটা কালাৰ, আৰু মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট পইণ্ট অফ ভিউ, সেইবিলাক বস্তুৰ কাৰণে মই বেলেগ এটা হাইলাইটাৰ ইউজ কৰিছিলোঁ। আৰু পিছত মই তেনেকৈ হাইলাইট কৰি ইম্পৰ্টেণ্ট যদি নতুন বস্তু আহিল কিবা, লক্ষ্মীকান্তৰ পেজটোৰ ওপৰত মই একদম লিখি লিখি কিতাপ লেতেৰা কৰি দিছোঁ মই। সো তেনেকৈ নোট বনাম, তেতিয়া লক্ষ্মীকান্তখন আপোনালোকৰ এদিনত কভাৰ হৈ যাব। স্পেকট্ৰামো ছেম, হাইলাইট কৰি তাতে সেই অকল হাইলাইটেড পাৰ্টখিনি পঢ়ি যাব, নোট তেনেকেই হৈ যায়, কাৰণ অলৰেডি কিতাপখন নোট টাইপতে আছে, আপুনি আৰু মানে এক্সট্ৰাকৈ বহীত লৈ যায় নোট বনাব নালাগে। নেক্সট কুৱেশ্যনটো হৈছে যে কাৰেণ্ট এফেয়াৰ্ছৰ বাবে কেনেকৈ প্ৰিপেয়াৰ কৰিছে আৰু এনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে এক্সাম এক্সাম হলত। তো এইখিনি কুৱেশ্যন আচলতে আমি অলপ ভালকৈ ডিটেইলছত ক'ম, সেইকাৰণে সময় লাগিব, এইটো দৰকাৰী টপিক বহুত। তো সেইকাৰণে আমি বহুত ইম্পৰ্টেণ্ট টপিক হয় ই ক'লে, তো সেইকাৰণে এইটো আমি লাষ্টলৈকে লাষ্টত ৰাখিম, বাকী যিখিনি আমাৰ সৰুকৈ ক'ব পৰা আছে সেইখিনি আমি আগতে ক'ম। নেক্সটটো হৈছে নিউজ পেপাৰৰ ওপৰত একো নকয় যে নোটছ কেনেকৈ বনাব ফ্ৰেছাৰ্ছ এজনে, তাৰ ওপৰত অলপ আইডিয়াটো দিবচোন। ছেকেণ্ড পাৰ্টটোতো ক'লোৱে নোটছ কেনেকৈ বনাব লাগে, ভিডিঅ'টো লাগিলে আৰু এবাৰ চাই ল'ব এইখিনি। কিন্তু নিউজ পেপাৰৰ ওপৰত মই কিয় একো কথা কোৱা নাই, কাৰণ মই নিউজ পেপাৰ পঢ়াই নাই, ঠিক আছে। বহুতে কয় আপোনালোকে ডেইলি দুঘণ্টা নিউজ পেপাৰত দিয়ক, বাট মই এইটো মই চবকৈ, এতিয়া আপুনি ধৰক মই এক্সাম্পল হৈছে হিন্দু পঢ়িলে, পঢ়ক, যিয়ে পঢ়ি ভাল পায় পঢ়ক, মোৰ কোনো নাই, কিন্তু মই পঢ়িব নোৱাৰিলোঁ, এতিয়া মোৰ ছাবস্ক্ৰিপশ্যন তেনেকৈয়ে আছে, মোক এইটো কোনোদিন ইউজ কৰা নহ'ল। কিন্তু পেপাৰখন পঢ়িলে কি হয়, আপুনি পেপাৰ পঢ়িব ডেইলি, আপুনি ধৰক এক বছৰ প্ৰিপাৰেশ্যন কৰিছে, 365 দিনৰ আপুনি নোট বনালে, সেইখিনি ৰিভাইজ কৰোঁতে ইমানমান ডাঙৰ হ'ব। কিন্তু এটা বস্তু মনত ৰাখিব, আপুনি এজন বিগিনাৰ, মই এজন বিগিনাৰ এই ক্ষেত্ৰত, কিন্তু আমাতকৈ এক্সপাৰ্ট মানুহ, UPSC ইণ্টাৰভিউ দিয়া মানুহ বা UPSC মেইনছ দিয়া মানুহে ডাঙৰ ডাঙৰ কোচিং ইনষ্টিটিউটবিলাকত কাৰেণ্ট এফেয়াৰ্ছৰ নোট বনোৱাত লাগি আছে। তেওঁলোকে নিউজ পেপাৰৰ 5-4 নিউজ পেপাৰৰ পৰা আপোনাৰ ভালৰ ভাল দৰকাৰী 5 নিউজ আপোনাৰ ডেইলি ওলাই দিয়ে। তাৰ ক্ষেত্ৰত মই প্ৰথমে নাম ল'ম অপ্টিমাইজ IAS, তাৰে তেওঁলোকৰ ডেইলি প্ৰিলিমছ নোট বুলি এটা টপিক আছে, সেইটো চাব পাৰে। আৰু প্লাছ ইনচাইট অন ইণ্ডিয়া বা ইনচাইট IAS যিটো ৱেবছাইট, তেওঁলোকৰ ডেইলি কাৰেণ্ট এফেয়াৰ্ছ, এই দুটা ৱেবছাইটত ডেইলি কাৰেণ্ট এফেয়াৰ্ছ দিয়ে। আপুনি 5-6 নিউজ পঢ়ক, দুঘণ্টা টাইম নিউজ পেপাৰ ৱেষ্ট কৰিব নালাগে, আপোনাৰ নিউজে লাগে। খালি মই নিউজ পেপাৰ এটা কাৰণে চাজেষ্ট কৰোঁ, অকল এডিটৰিয়েলকেইটা পঢ়ক, যাৰ অলপ ইংৰাজীত সমস্যা আছে তেওঁলোকে হিন্দুৰ এডিটৰিয়েলকেইটা পঢ়ক, আপোনাৰ ইংৰাজী ভাষাত উৎপত্তি যিটো মানে মানে কেপচাৰ যিটো আছে সেইটো বহুত বেছি বাঢ়ি যাব, তেওঁলোকৰ ৱৰ্ড লিমিট, ভকেবুলাৰী বা এটা আইডিয়াৰ ওপৰত আপুনি এটা ইছ্যু, ধৰক ডাঙৰ ইছ্যু এটাৰ ওপৰত আপুনি সামগ্ৰিক আইডিয়াটো পাব, প্লাছ পইণ্ট, মাইনাছ পইণ্ট, ইপিনৰ ভিউ, লেফ্টিষ্ট ভিউ, ৰাইটিষ্ট ভিউ, চবখিনি পাই যায় এডিটৰিয়েলত। অকল এডিটৰিয়েল পঢ়ক, কিন্তু কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে নোট নবনাব তাৰ পৰা, তাতকৈ ইনচাইড IAS বা ভিজন IASৰ পৰা মান্থলি কাৰেণ্ট এফেয়াৰ্ছ ফ্ৰী মেগাজিন আছে, ডাউনলোড কৰক, তাৰ পৰা পঢ়ক। নেক্সট কুৱেশ্যনটো আছে যে আমি একেবাৰে জিৰ' লেভেলৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰোঁ, তো কেনেকৈ কৰিম, অলৰেডি আগতে জনাইছিলোঁ কথাখিনি, মোক চিলেবাছটো বুজাই দিয়ক, এজনে লিখিছে আৰু লিখিছে যে ক'ৰ পৰা ষ্টাৰ্ট কৰিম, ক'ৰ পৰা ষ্টাৰ্ট কৰা পাৰ্টটো হৈ গ'ল, হৈ গ'ল, সেইটো চিলেবাছখিনি বুজাব দিছে। পৰীক্ষাটো সোমোৱাৰ এতিয়া চাওক, এই বহুতে কয় না মানে পানীত সোমোৱাৰ আগতে আমি দটো চাব লাগে, লাঠি এডাল দি ভৰি দি বা বেলেগ এটা মানুহক ঠেলি দি আমি দৌৰটো চাই ল'ব লাগিব, যেনেকৈ পাণ্ডেক ঠেলি চাব লাগিব। কিন্তু সেইবিলাক এতিয়া আমি যদি এক্সামটো দিব হৈছে, প্ৰথম আমি চাব লাগিব চিলেবাছটো কেনেকৈ কৰিব লাগে। আৰু চিলেবাছটো আপোনালোকে দেখি ভয় নাখাব, অপশ্যনেলে সৈতে ইমানমান মোটা হয়, কিন্তু এটা বস্তু মনত ৰাখিব, যিমান মোটা চিলেবাছ তাৰমানে কি, প্ৰত্যেকটো চিলেবাছ বহুত ডিটেইলছত দিয়া আছে আৰু তাৰ বাহিৰৰ পৰা নাহে। সো যিমান মোটা সিমান ডিটেইল চিলেবাছ, আৰু সিমান মানে আপুনি স্পেচিফিক টপিককেইটা পঢ়িলে হ'ল। এতিয়া চাওক, মই এক্সাম্পল দিছোঁ, এটা টপিক দি আছে ইণ্ডিয়ান হিষ্ট্ৰী, আৰু এটা সেইখন এটা চিলেবাছ, আৰু বেলেগ এখন চিলেবাছত ছেম বস্তুটো দিয়া আছে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী ফ্ৰম প্ৰি হিষ্টৰিক টু গুপ্তা, দেন মিডিয়েভেল ফ্ৰম মুছলিম ৰুল টু ব্ৰিটিছ, মিডিয়েভেল ফ্ৰম ব্ৰিটিছ টু অমুক, স্পেচিফিক হ'লে আমি এতিয়া ডাইৰেক্ট সেইখিনি পঢ়িম, ৰাডাৰ দেন ষ্টাডিং এভৰিথিং। চ' এই বস্তুটো তেনেকৈ চিলেবাছটো ভালকৈ চাব। চিলেবাছ আমাৰ কি কি, প্ৰিলিমছ, প্ৰিলিমছৰ আমাক লাগে হিষ্ট্ৰী, অকল মডাৰ্ণ পাৰ্টটো বেছিকৈ আহে, এনচিয়েণ্ট মিডিয়েভেলৰ পৰা খুব কম কুৱেশ্যন আহে,
পলিটিক্যাল সায়েন্স বা ইন্ডিয়ান পলিটি লক্ষ্মীকান্ত এনাফ, জিওগ্রাফি আহে আপনার ফিজিক্যাল জিওগ্রাফি, ক্লাইমেটোলজি, ওশেনোগ্রাফি আর এটা বা দুটা কোয়েশ্চেন হিউম্যান আর ইকোনমিক জিওগ্রাফির পর আহে, সেইখিন কারণে গোটে এনসিইআরটি কাফি। তারপর থাকিল আর সাবজেক্ট ইকোনমিক্স, ইকোনমিক্সর কারণে মোস্টলি কোয়েশ্চেন আহে কারেন্ট এফেয়ার্সর পর, এপিএসসি স্পেশালি গভর্নমেন্টে কি কি স্কিম ওলালে, এবার বাজেটত আমার জিডিপি গ্রোথ রেট কি হব, মিনিষ্ট্রি কি বা হল, মানে কারেন্ট একদম এই বছরের কোয়েশ্চেন আহে, আর একদম কনসেপচুয়াল কোয়েশ্চেন আহে যেবিলাক এনসিইআরটি ক্লাস টুয়েলভ ম্যাক্রো ইকোনমিক্স, সেইখানের পর কনসেপ্ট মোটামুটি এটা এপিএসসি লেভেলত ক্লিয়ার হয়ে যাব। আর লগত আহে সায়েন্স এন্ড টেক আর এনভাইরনমেন্ট, সায়েন্স এন্ড টেক পুরা কারেন্ট এফেয়ার্সের ম্যাগাজিনের পর চাও যত ইন্ডিয়া ভাল করেছে, যে ইসরোয় কত লঞ্চ করলে, ডিআরডিও কি মিসাইল বনাইছে, ইন্ডিয়ার সিরাম ইনস্টিটিউটে কি ভ্যাকসিন ওলালে এবার নতুন, যত ইন্ডিয়া কিবা ভাল কাম করে আছে তারপর সায়েন্স এন্ড টেকর কোয়েশ্চেন আহে, এই কমন সেন্স, বেয়াখিনি বা কোনো নুসুধে। সো নেক্সট আমার থাকিব এনভাইরনমেন্ট, এনভাইরনমেন্ট আমি চাব লাগে কোন ন্যাশনাল পার্ক নিউজত আছে, যে এইবার চিতা আগিটা কোর আনলে কোন ন্যাশনাল পার্ক, সেটা একটা প্রবেবল কোয়েশ্চেন, যে নামিবিয়ার পর কলকে আনলে বা কিবা এখন এই আমার অসমতে যদি এটা সুধি দিব পারে নতুন ন্যাশনাল পার্ক রায়মনা বা দিহিং পাটকাই, তার জন্তুর উপর সুধি দিব পারে, তাতে পর যেটা স্পেশিয়াল জন্তু তার আইইউসিএন স্টেটাস কি, যে ক্রিটিক্যালি এন্ডেঞ্জার্ড নে এন্ডেঞ্জার্ড, সেইবিলাক অল্প দরকারি দে। আর ন্যাশনাল পার্ক বিলাক মোস্টলি চালে হল কোনটো ন্যাশনাল পার্ক নিউজত আছে, আর কিছু দরকারি দুটা টপিক দরকারি আছে, তাহলে এটা হচ্ছে আপনার ইকোলজির বেসিক কনসেপ্ট খিনি, যে ইকোলজি কি, তারপর ফুড চেইন কি, সেইবিলাকর কারণে শঙ্কর আইএএস বলে যখন কিতাব আছে, এই কোয়েশ্চন মানে ইয়াতে কোথাও ডিটেলসত, যে শঙ্কর আইএএস মানে এনভাইরনমেন্টর এজনে সুদিছিল এনভাইরনমেন্ট কেনেকৈ প্রিপেয়ার করি, শঙ্কর আইএএস কিতাবখন লব পারে ভাল কিতাব, তার ইকোলজি পার্টর কনসেপ্ট খিনি ক্লিয়ার করে লোক একদম বেসিক টার্ম বিলাক, আর একটা আছে কনভেনশন বিলাক, যে আর্থ সামিট কেতিয়া হয়েছিল, কিহর উপর দিছিল, তারপর কি কি হল, মন্ট্রিয়াল প্রোটোকল, ভিয়েনা সামিট, ব্রান্টল্যান্ড কমিশন, এইবিলাক বস্তু মানে কেনকা কি কি পারিবেশিক অধিবেশন হয়েছিল আমার, তার উপর বেশিকে মানে কোয়েশ্চন আহ টপিককিটা কোথাও তেনেকে আপনার কারেন্ট এফেয়ার্স খিনি এক্সট্রা থাকিল, অ্যাওয়ার্ড কোনে কি পালে, ভারতের কোট কোট কি ভাল, তেনেকে হয়ে যায় আমার প্রিলিমস। তো তারপর আহে মেইনস, এসে এসে আহিব আপনার হয় ফিলোসফিক্যাল এসে আর নহলে এখন থিম এসে, যে নিউ এডুকেশন পলিসি তেনকা টাইপর, দেন আহিব জিএস ওয়ান, জিএস ওয়ানত থাকে জিওগ্রাফি, ইন্ডিয়ান জিওগ্রাফি, ইন্ডিয়ান মডার্ন হিস্ট্রি, আর এটা থাকে ইন্ডিয়ান সোসাইটি আর ইন্ডিয়ান আর্ট এন্ড কালচার, আর্ট এন্ড কালচারত স্পেশালি আর্কিটেকচার, ড্যান্স ফর্ম, এইবিলাকর উপর কোয়েশ্চন আহে, যার কারণে নীতিন সিংহানিয়ার ইন্ডিয়ান আর্ট এন্ড কালচারখন মোর দেন সাফিসিয়েন্ট কিতাব। জিএস টু আহে ইন্ডিয়ান পলিটি, গভর্নেন্স, কনস্টিটিউশন এন্ড ইন্টারন্যাশনাল রিলেশন। সো এইবিলাকর কারণে মানে কেনকা মোস্টলি কোয়েশ্চন আহে ইস্যু বেসড, লক্ষ্মীকান্তখন পড়ি কনসেপ্ট ওলাওক, দেন ধর সুদিব পড়ে ফেডারেল স্ট্রাকচারে কি কি এতিয়া চ্যালেঞ্জ ফেস করে আছে, আমার জুডিশিয়ারি সিস্টেম মানে আমার ল কোর্ট, কোর্টবিলাকত কিয় ইমান কেস আমার দেরি লাগে, এই জুডিশিয়ারি কি কি ইস্যু আছে, সব বস্তুবিলাক মানে আপনি যাতে নিজের অল্প মগজু লগাব লাগে, এপিএসসি প্রিভিয়াস কোয়েশ্চন চলে গম পাব। আর সবতকে কারেন্ট এফেয়ার্স বেসড যখন পেপার সেখান হচ্ছে জিএসটি, তাতে ইকোনমিক্স পুরা কারেন্ট এফেয়ার্স, এনভাইরনমেন্ট আহিব যেখানে প্রিলিমসত কলো, তিন নম্বর আহিব সায়েন্স এন্ড টেকনোলজি প্রিলিমসর নিচিনা একে, চারি নম্বর আহিব এই ডিজাস্টার ম্যানেজমেন্ট, এটা আপনাদের ন্যাশনাল ডিজাস্টার ম্যানেজমেন্ট অথরিটি আর স্টেট ডিজাস্টার ম্যানেজমেন্ট অথরিটি NDMA SDMA ওয়েবসাইটত যাব, অ্যাবাউট আসত যাব, তেওঁলোকৰ বিষয়ে পড়ি চাব সাফিসিয়েন্ট। ইন্টারনেল সিকিউরিটি আছে, তাতে নক্সালবাদী, মাওবাদী, নর্থ ইস্ট এক্সট্রিমিজম, এইবোৰ বিষয়ে আপনি যিকোন কোচিং ইনস্টিটিউটের ফ্রি মেটেরিয়াল ফলো করব, আরামসে আপনার গুগলত পাই যাব, PDF লৈ লওক, সেইটো হল ইন্টারনেল সিকিউরিটি। আর এটা থাকিল কি না এইখিনিয়ে GS3, আর GS4 থাকিল, GS2 সরি এটা থাকি গেল ইন্টারন্যাশনাল রিলেশন। ইন্টারন্যাশনাল রিলেশনের কেন কি কি চাব, মানে এই আমার একদম গরম টপিক, যে রাশিয়া ইউক্রেন ওয়ার, আপনার নুসুদে রাশিয়া ইউক্রেনের ওয়ার কারণে তেওঁলোকৰ কি হল, আমার সুদিব রাশিয়া ইউক্রেনের যুদ্ধর কারণে তার উপর ভারতের ইকোনমিক কেনকা ইম্প্যাক্ট পড়েছে, বা আমেরিকার ভারত যে রাশিয়ার পিনে সাপোর্ট দি আছে তার ইম্প্যাক্ট ভারত আর ইউএসএর মাজত কি পড়িব, মানে সব বস্তু ভারতের পয়েন্ট অফ ভিউর পর হয়ে যাব, এটা বাহিরের কথা ভাবিব নালাগে, আমি বাহিরের দেশত কি হয়েছে। সো এইটা হল ইন্টারন্যাশনাল রিলেশন, GS3 হল, GS4 হল এথিক্স, সেই সাবজেক্টত মানে কব পড়াকে মানে নিজকে যোগ্য বলে নাভাবো, কারণ সেই সাবজেক্ট মানে ইমান ভাল করা নাই। সো এই ক্ষেত্রে আপনাদের ভাল টপারের পর চাই আসলে, কিন্তু মই যেখিন পড়ছিল কিওয়ার্ড বিলাকৰ পৰা নোট বনাইছিল মিনিং বিলাক, আর কেস স্টাডি বিলাকত যিমান পাৰে এক্সাম্পল দিব লাগে রিয়েল লাইফ,
সেইটো কোনো মহাত্মা গান্ধী নহ'ল, মানে মহাত্মা গান্ধী বা কোনো নহ'লেও হ'ব, আপোনাৰ নিজৰ দেউতাৰো এক্সাম্পল দিব পাৰে, তেওঁ কি সততাৰে কাম কৰে, চৰকাৰী চাকৰিৰ পৰা অৱসৰ ল'লে, তেনেকুৱা আপুনি এক্সাম্পল দিব পাৰে, কেছ ষ্টাডিবিলাক আহে জি এছ ফৰ, আৰু দেন থাকিব আপোনাৰ অপশ্যনেল পেপাৰ, এইখিনি হ'ল মানে অভাৰঅল চিলেবাছ, ঠিক আছে।